কিছু এটা ভাল খবৰ মাটিবাৰীৰ কামকাজক লৈ আৰু অধিক সহজ হ'ব এতিয়াৰ পৰা আপোনাৰ কামকাজ কাৰণ অতি শীঘ্ৰে বসুন্ধৰা 3.0 মুকলি কৰা হ'ব বসুন্ধৰা 2.0 যোৱা বৰ্ষৰ 14 নৱেম্বৰত যেতিয়া মুকলি কৰা হৈছিল আৰু তাৰ ভ্যালিডিটি যেতিয়া ইতিমধ্যে এপ্ৰিল মাহত শেষ হৈছে আৰু ইয়াৰ পাছতে অতি শীঘ্ৰে বসুন্ধৰা 3.0 মুকলি কৰা হ'ব বুলি বৰ্তমান চৰকাৰে ডাঙৰ ঘোষণা কৰিছে এতিয়াৰ পৰা আৰু অধিক সহজ হ'ব আপোনাৰ মাটিবাৰীৰ সকলো কামকাজ মাটিবাৰীৰ কামকাজক লৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব চৰকাৰৰ ডাঙৰ ঘোষণা ইয়াৰ শীঘ্ৰে মুকলি কৰা হ'ব বসুন্ধৰা 3.0 আৰু যাৰ জৰিয়তে আৰু অধিক সহজ হৈ পৰিব সকলোবোৰ কামকাজ বিশেষকৈ অনলাইন কামকাজ আৰু অধিক সহজ হ'ব মাটিবাৰীৰ জটিল সমস্যা তথা কামকাজ সম্পন্ন হ'ব এতিয়াৰ পৰা নতুন পৰ্টেলটোত ৰাইজক ভূমি অধিকাৰ দিয়াৰ বাবে হিমন্ত চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে আৰু 2.0ৰ ইতিমধ্যে যিসমূহ ফলাফল যথেষ্ট ভাল হৈছে আৰু ইয়াৰ জৰিয়তে 3.0 মুকলি কৰাৰ বাবে এতিয়া যোজা চলি আছে অতি শীঘ্ৰে বসুন্ধৰা 3.0 মুকলি কৰা হ'ব বুলি জানিব পৰা গৈছে নাৰায়ণপুৰত মন্ত্ৰী যোগেন মোহনে এই ডাঙৰ ঘোষণা কৰিছে বসুন্ধৰা পৰ্টেল মুকলি কৰাৰ পাছৰ পৰা যিহেতু অনলাইন কাম কাজবোৰ সহজ হৈ পৰা দেখিবলৈ পোৱা গৈছে খাজানা অফিচে অফিচে বা অফিচ কাছাৰীলৈ গৈ গৈ দীঘলীয়া শাৰী পাতি সকলোৱে কাম কাজ কৰাৰ পৰা সকলোৱে সকাহ পোৱা দেখিবলৈ পোৱা গৈছে আৰু অনলাইন কাম কাজ যথেষ্ট আগবাঢ়িছে আৰু ইয়াৰ পাছতে যোৱা বৰ্ষত 14 নৱেম্বৰত যেতিয়া বসুন্ধৰা 2.0 মুকলি কৰা হৈছিল আৰু এক বছৰ ধৰি বসুন্ধৰা 2.0ৰ জৰিয়তে যথেষ্ট লাভান্বিত হৈছে ৰাজ্যৰ হাজাৰ হাজাৰ মানুহ আৰু শেহতীয়া খবৰ এই মুহূৰ্তত আটাইতকৈ এটা ভাল খবৰ আমি জনাই আছো যে বসুন্ধৰা 3.0 অতি শীঘ্ৰে মুকলি কৰা হ'ব আৰু অধিক লাভান্বিত হ'ব প্ৰতিগৰাকী জনতা মাটিবাৰীৰ কাম কাজ এতিয়াৰ পৰা আৰু অধিক সহজলভ্য হ'ব আৰু ইয়াৰ বাবে ইতিমধ্যে এই পৰ্টেলটোৰ জৰিয়তে নতুন নতুন কিছু ফিচাৰ্চ মুকলি কৰা হ'ব বুলি জানিব পৰা গৈছে কেনেকৈ এই 3.0ত আপুনি কাম কৰিব পাৰিব বা কেনেধৰণে লাভান্বিত হ'ব প্ৰতিগৰাকী জনতা তাৰ বাবে এতিয়া বিশেষ কৌশল অৱলম্বন কৰা হৈছে মাটিবাৰীৰ জটিল যিবোৰ সমস্যা সেই সমস্যাবোৰ সমাধান হ'ব এই পৰ্টেলটোৰ জৰিয়তে বসুন্ধৰা 3.0 অতি শীঘ্ৰে মুকলি কৰা হ'ব ৰাজ্যক ভূমি অধিকাৰ দিয়াৰ বাবে হিমন্ত চৰকাৰে এই ডাঙৰ পদক্ষেপ গ্ৰহণ কৰিছে ভি জি আৰ আৰু পি জি আৰৰ জটিল যিবোৰ সমস্যা আছে সেই সমস্যাবোৰ সমাধান কৰা হ'ব বসুন্ধৰা 3.0ত আৰু ইতিমধ্যে 3.0 মুকলি কৰাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি হৈছে অসম চৰকাৰৰ নাৰায়ণপুৰত মন্ত্ৰী যিগুণ যোগেন মোহনে এই ডাঙৰ ঘোষণা কৰিছে ইতিমধ্যে 2.0লৈ ৰাইজৰ সঁহাৰি দেখিবলৈ পোৱা গৈছিল 2.0ৰ জৰিয়তে যথেষ্ট লাভান্বিত হৈছে ৰাজ্যৰ হাজাৰ হাজাৰ জনতা অফিচ কাছাৰীলৈ নোযোৱাকৈয়ে বহুতৰে কাম কাজ যিহেতু সম্পন্ন হৈছিল বসুন্ধৰা 2.0ৰ জৰিয়তে যিহেতু অনলাইন পৰ্টেলটোতে সকলোবোৰ উপলব্ধ হৈছিল ডিটেইলছত সকলোৱে সকলোবোৰ পাইছিল কেনেধৰণৰ অসুবিধা কেনেধৰণে কৰিব পৰা যাব সকলো কাম যিহেতু সহজলভ্য হৈ উঠিছিল বসুন্ধৰা 2.0ত আৰু ইয়াৰ পাছতে বসুন্ধৰা 3.0 মুকলি কৰিবলৈ গৈ আছে অসম চৰকাৰে ভি জি আৰ আৰু পি জি আৰৰ যিবোৰ জটিল সমস্যা আছে সকলোৰে সমস্যাবোৰ সমাধান কৰা হ'ব এই নতুন পৰ্টেলটোৰ জৰিয়তে পৰ্টেলটো অতি শীঘ্ৰে মুকলি কৰা হ'ব আৰু এই মিনি পৰ্টেলটো মুকলি কৰা হ'ব অতি শীঘ্ৰে ইয়াৰ জৰিয়তে প্ৰতিগৰাকী লোকে নিজৰ এণ্ড্ৰইড ফোনটোত ইণ্টাৰনেট যিহেতু সকলোৰে হাতে হাতে উপলব্ধ গতিকে সকলোৱে নিজৰ ফোনটোৰ ভিতৰতে বসুন্ধৰা 3.0 লগ ইন কৰিব পাৰিব আৰু লগ ইন কৰি মাটিবাৰীৰ যিবোৰ কাম কাজ নিজৰ নাম যদি দেউতাকৰ মাটি যদি নিজৰ নামলৈ তেওঁলোকে স্থানান্তৰ কৰিব বিচাৰিছে বা কাৰোবাৰ মাটি যদি তেওঁলোকে কিনিছে আৰু সেই মাটিৰ নামজাৰি কেনেধৰণে কৰিব তাৰ প্ৰাৰম্ভিক প্ৰক্ৰিয়া হয়তো এতিয়াৰ পৰা আপুনি অনলাইনৰ জৰিয়তে কৰিব পৰা যাব খাজানা অফিচলৈ যোৱাটো বা অফিচ কাছাৰীয়ে গৈ গৈ আপুনি চহী কৰি থকা বা কাগজ লৈ ঘূৰি থকা বা দীঘলীয়া শাৰীত অপেক্ষা কৰি থকা বহু দিন ধৰি মাহ মাহ ধৰি অফিচ কাছাৰীলৈ গৈ খাটনি ধৰি থকা সেইবোৰৰ পৰা অন্ততঃ সকাহ পাব প্ৰতিগৰাকী জনতাই নিশ্চিতভাৱে এইটো এটা যথেষ্ট ভাল খবৰ আৰু বসুন্ধৰা এই পৰ্টেলটো বসুন্ধৰা আঁচনিখন এইকাৰণেই ৰূপায়ণ কৰা হৈছিল যে মাটিবাৰীৰ যিমানবোৰ সমস্যা আছে দীৰ্ঘদিনীয়া বহু সমস্যা বা বংশগত যথেষ্ট সমস্যা থাকে বা মাটিবাৰী কিনাৰ ক্ষেত্ৰত বা যিবোৰ কেলেংকাৰী থাকে সেই কেলেংকাৰীৰ পৰা মুক্ত পাবৰ বাবে অফিচ কাছাৰীলৈ দৌৰি থাকিলে যিহেতু কামবোৰ যথেষ্ট দীঘলীয়া হয় গতিকে অনলাইনৰ জৰিয়তে কাম এটা কৰিলে যথেষ্ট সহজলভ্য হৈ উঠে আৰু ইয়াৰ বাবে বসুন্ধৰা আঁচনিটো মুকলি কৰা হৈছিল আৰু বসুন্ধৰা আঁচনিয়ে ইতিমধ্যে যথেষ্ট সঁহাৰি লাভ কৰিছে জনতাৰ বা বসুন্ধৰা আঁচনিৰ সফল ৰূপায়ণ হৈছে বুলি ক'ব পাৰি বসুন্ধৰা 2.0 যোৱা বৰ্ষৰ 14 নৱেম্বৰত যেতিয়া মুকলি কৰা হৈছিল আৰু তাৰ পাছৰ পৰা দেখিবলৈ পোৱা গৈছিল বসুন্ধৰা 2.0ৰ জৰিয়তে যথেষ্ট লাভান্বিত হৈছে জনতা আৰু মাটিবাৰীৰ কাম কাজক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰে ডাঙৰ ঘোষণা কৰিছে যে শীঘ্ৰে বসুন্ধৰা 3.0 মুকলি কৰা হ'ব আৰু 2.0ত যিবোৰ সুবিধা আছিল তাতকৈ আৰু অধিক সুবিধা এই 3.0ত দিয়া হ'ব গতিকে
সকলোৰে হয়তো দৃষ্টি নিবদ্ধ থাকিব যে 3.0 ৰাইজৰ বাবে কি কি থাকিব আৰু অধিক কি কি লাভান্বিত হ'ব সাধাৰণ জনতাৰ বাবে আৰু অধিক সুবিধা কেনে ধৰণে দিয়া হ'ব এই বকুন্ধৰা 3.0 কোৱা হৈছে যে VGR আৰু PGRৰ যিবোৰ জটিল সমস্যা আছে সেই সমস্যা সমাধান কৰা হ'ব বকুন্ধৰা 3.0ৰ জৰিয়তে নারায়ণপুৰত মন্ত্রী যোগেন মোহনে এই ডাঙৰ ঘোষণা কৰিছে খেলঞ্জীয়া মানুহৰ ভূমি পট্টা দিয়া সংক্ৰান্তীয় কামবিলাক কেনেকৈ গগগতি হৈছে গোটেই কথাখিনি আৰু ইয়াৰ ওচৰে পাজৰে যিখিনি প্ৰব্লেম আছে ভিজিয়াৰ পিজিয়াৰ গোটেইখিনি অলপ বহিছোঁ খন্তে সময় বহি কথাখিনি আগবঢ়াই লৈ গৈছোঁ আৰু যথেষ্টখিনি তেওঁলোকৰ প্ৰব্লেমো কৈছে আৰু আমি গভৰ্ণমেণ্টৰ ইনষ্ট্ৰাকশ্যনখিনিও কৈছোঁ কোনখিনি কিমান সোনকালে ডিছপ'জ কৰিব পাৰি যদি কিবা প্ৰব্লেম থাকে আমি নোটিং কৰি লৈছোঁ আৰু গভৰ্ণমেণ্টৰ পৰা এইখিনি প্ৰভাইড কৰা এটা চিষ্টেম আছে প্ৰায়বিলাক চাগুলত গ'লে আমি এইবিলাক কথাই আমি বৰ্তমান যিহেতু মিছন বসুন্ধৰাটো চলি আছে আমাৰ খিলঞ্জীয়া মানুহক ভূমি পট্টা দিয়া আৰু বহুদিন এইবিলাক ৰাইজ বঞ্চিত আছিল এইখিনি আমি দেখিছোঁ ডক্টৰ হিমন্ত বিশ্বৰ নেতৃত্বত মুখ্যমন্ত্ৰী মহোদয় যি নিৰ্দেশ আছে আৰু তেওঁ এখন সপোনৰ আঁচনি বসুন্ধৰাটো ইয়াত আমি খিলঞ্জীয়া মানুহক আমি যিখিনি আমি 6টা ছাৰ্ভিচ এতিয়া আমি নতুন 2.0 আৰু আগৰ 1 যিটো বসুন্ধৰা তাৰো আছে আমাৰ 9টা ছাৰ্ভিচ গোটেইখিনি লগ লগাই আমি কামখিনি চলাই আছে মই ভাবিছোঁ যে আমি এইবাৰ আমাৰ 13 লাখ প্ৰায় 39,000 আবেদনকাৰী আছিল 13,19,000 ভিতৰত প্ৰায় ইতিমধ্যেই আমাৰ 30% প্ৰায় ডিছপ'জ হৈ গৈছে অল আছাম আমি 14 নৱেম্বৰ সম্পূৰ্ণ শেষ কৰিম আমি যদি ক্ৰিটিকেল কেছবিলাক থাকি গৈছে সেইখিনি আমি বসুন্ধৰা হয়তো আকৌ মুখ্যমন্ত্ৰী মহোদয়ে নিৰ্দেশ যেনেকৈ দিছে 3.0 আকৌ এটা বসুন্ধৰা ফেজ উলিয়াম সেইটোত আমি ক্ৰিটিকেল কেছবিলাক হয়তো ভিজিয়াৰ পিজিয়াত কিছুমান মানুহক আমি ছেটেল দিব পৰা নাই এনেকুৱা ধৰণৰ কিছুমান ক্ৰিটিকেল কেছবিলাক আছে সেইখিনি আমি কৰিম আমি ভূমি অধিকাৰ আমি ৰাইজক দিব লাগে এইখন চৰকাৰ জাতি মাটি ভেটি ৰক্ষা চৰকাৰ গতিকেলৈ এইখন চৰকাৰে যি কথা দিছে সেই কথামতে কাম কৰি আছে মন্ত্ৰী যোগেন মোহনৰ মন্তব্য তেওঁ উল্লেখ কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সপোনৰ আঁচনি এখন আৰু এই আঁচনিখনৰ জৰিয়তে ৰাইজ যাতে লাভান্বিত হয় দীৰ্ঘদিনীয়া বংশগত কিছু সমস্যা থাকে মাটি বাৰীৰ কেলেংকাৰী থাকে একেটা দাগ নম্বৰক লৈ দুজন মানুহৰ মাজত বা 3জন মানুহৰ মাজত নামক লৈ যথেষ্ট কেলেংকাৰী যথেষ্ট আখোৱা থাকে আৰু সেইবোৰ যেতিয়া অফিচ কাছাৰীলৈ গৈ কাগজে কাগজে উঠাবলগীয়া হয় বা নামজাৰি কৰিবলগীয়া হয় মণ্ডল ল'বলগীয়া হয় আৰু সেইবোৰ কামত যথেষ্ট দীঘলীয়া হয় গতিকে সেই দীঘলীয়া কাম কাজৰ পৰা সেই আখোৱাবোৰৰ পৰা মুক্ত কৰিবৰ বাবে যিহেতু বসুন্ধৰা আঁচনিখন ৰূপায়ণ কৰা হৈছিল কাৰোবাৰ যদি মাটিৰ নামজাৰি কৰিবলগীয়া আছে দেউতাকৰ নামত থকা মাটিখিনি যদি নিজৰ নামত কোনো পুত্ৰই উঠাব বিচাৰিছে বা কোনো কন্যাই যদি দেউতাকৰ নামত থকা মাটিখিনি নিজৰ নাম কৰিব বিচাৰিছে বা কাৰোবাৰ পৰা মাটিখিনি কিনাৰ পাছত তেওঁ সেই ব্যক্তিগৰাকী যিগৰাকী ব্যক্তিয়ে কিনিছে সেই মাটিখিনি যদি নিজৰ নামত নামজাৰি কৰিব বিচাৰিছে তেনেহ'লে অফিচ কাছাৰীলৈ গৈ খাজানা অফিচলৈ গৈ বা মণ্ডল ধৰি সেই কাম কৰিবলৈ হ'লে বহু দীঘলীয়া হয় গতিকে সেই প্ৰচেচিংটো কমাবৰ বাবে সেই ডিউৰেশ্যনটো কমাবৰ বাবে অতি সোনকালে যাতে হয় তাৰ বাবে বসুন্ধৰা আঁচনিখনে যথেষ্ট সহায় কৰি আহিছে বসুন্ধৰা 1ৰ পৰা বসুন্ধৰা 2.0 যোৱা বৰ্ষত যেতিয়া 14 নৱেম্বৰত মুকলি কৰা হৈছিল তাৰ জৰিয়তে ৰাইজ যথেষ্ট লাভান্বিত হৈছে বুলি কোৱা হৈছে আৰু এতিয়া বসুন্ধৰা 3.0 মুকলি হ'বলৈ গৈ আছে আৰু ইয়াৰ জৰিয়তে আৰু অধিক লাভান্বিত হ'ব জনতা উল্লেখ কৰিছে মন্ত্ৰী যোগেন মোহনে যে বসুন্ধৰা 3.0ৰ জৰিয়তে আৰু অধিক কাম সহজ হ'ব ইতিমধ্যে 13 লাখ যি আবেদন আছিল সেই আবেদনৰ 30% কাম সম্পূৰ্ণ হৈছে বুলি তেওঁ উল্লেখ কৰিছে গতিকে যিসকলে আবেদন কৰিছিল নিজৰ মাটি বাৰীৰ নামজাৰিকৰণৰ বাবে অনলাইনৰ জৰিয়তে আবেদন যিসকলে কৰিছিল অনলাইন সেই আবেদন প্ৰক্ৰিয়া ইতিমধ্যে সম্পন্ন হৈছে যিসকলে আবেদন কৰিছিল তেওঁলোকৰ নাম হয়তো অতি শীঘ্ৰে মাটিৰ নামজাৰি হ'ব আৰু অনলাইনৰ জৰিয়তে এয়া যথেষ্ট সহজ হৈ পৰিছে যিহেতু এতিয়া যথেষ্ট সহজ সকলোৰে হাতত এণ্ড্ৰইড ফোনটো আছে বা ইণ্টাৰনেট যিহেতু এতিয়া উপলব্ধ গতিকে VGR PGRৰ জটিল সমস্যাই হওক বা বংশগত সমস্যাই হওক বা মাটিৰ নামজাৰিৰ ক্ষেত্ৰতে হওক বা মাটি বাৰী কিনাৰ পাছত যদি কিবা কেলেংকাৰী হৈছে সকলোবোৰ সমস্যাৰ সমাধান এতিয়া অনলাইনৰ জৰিয়তে কেৱল পৰ্টেলটোত আপুনি লগ ইন কৰি কেইটামান কথা লিখিলেই বা ফৰ্ম অনলাইন ফৰ্মখন ফিল আপ কৰিলেই কিছুমান আপুনি অপশ্যনত গৈ ক্লিক কৰাৰ লগে লগে সকলোবোৰ সহজ হৈ উঠিব আৰু বসুন্ধৰা 3.0ৰ জৰিয়তে ৰাইজ অধিক লাভান্বিত হ'ব বুলি কোৱা হৈছে আৰু 13 লাখ যি আবেদন কৰি আছিল তেওঁলোকৰ কাম কাজ ইতিমধ্যে 30% আগবাঢ়িছে বুলি উল্লেখ কৰিছে মন্ত্ৰী যোগেন মোহনে আৰু অতি শীঘ্ৰে বসুন্ধৰা 3.0 মুকলি কৰা হ'ব ৰাইজক ভূমি অধিকাৰ দিয়াৰ বাবে হিমন্ত চৰকাৰৰ এয়া ডাঙৰ পদক্ষেপ বসুন্ধৰা 3.0ৰ জৰিয়তে VGR PGRৰ জটিল সমস্যা হওক বা বংশগত সমস্যা মাটি বাৰীৰ যিকোনো কেলেংকাৰীৰ সমস্যা সকলোবোৰ সমাধান হ'ব বসুন্ধৰা 3.0ৰ জৰিয়তে আৰু নাৰায়ণপুৰত এই ডাঙৰ ঘোষণা কৰিছে মন্ত্ৰী যোগেন মোহনে।